কাৰ বিৰুদ্ধে কঠোৰ স্থিতি অসম সাহিত্য সভাৰ মাধ্যম বিতৰ্ক কাক লৈ আলোচনা প্ৰতিনিধি সভাত খিলঞ্জীয়াক ভূমি দিব নোৱাৰা চৰকাৰে কেনেকৈ অসমত সংস্থাপিত কৰিব অন্য ঠাইৰ লোকক সংবাদ মাধ্যমৰ জৰিয়তে চৰকাৰক প্ৰশ্ন সাহিত্য সভাৰ প্ৰধান সম্পাদকৰ লোকসভা নিৰ্বাচন অহাৰ লগে লগে দেশত বহু বিতৰ্কিত কা বলবৎ কৰিবলৈ তৎপৰ হৈ পৰিছে মোদী চৰকাৰ সংসদৰ চলিত বাজেট অধিৱেশনতে কা বলবতৰ নীতি নিয়ম গৃহীত কৰাৰ বাবেও প্ৰস্তুতি চলাইছে কেন্দ্ৰীয় চৰকাৰে গৃহমন্ত্ৰী অমিত শ্বাহকে ধৰি বিজেপিৰ কেন্দ্ৰীয় মন্ত্ৰীসকলে সংবাদ মাধ্যমৰ আগত বাৰে বাৰে ঘোষণা কৰিছে নিৰ্বাচনৰ পূৰ্বেই কা বলবতৰ কথা ইয়াৰ সমান্তৰালকৈ কাৰ বিৰুদ্ধে অসমত পুনৰ উমি উমি জ্বলিবলৈ আৰম্ভ কৰিছে ক্ষোভৰ একোৰা জুই কোনো কাৰণতে কা মানি নলয় বুলি হুংকাৰ দিছে অসমৰ বিভিন্ন দল সংগঠনে ইয়াৰ মাজতে অসমৰ সৰ্ববৃহৎ জাতীয় অনুষ্ঠান অসম সাহিত্য সভায়ো কা সন্দৰ্ভত স্পষ্ট কৰিছে সভাৰ স্থিতি মৰিগাঁও জিলাৰ বাৰপজিয়াত চলি থকা অসম সাহিত্য সভাৰ একাদশ বাৰ্ষিক বিশেষ অধিৱেশনত বৃহস্পতিবাৰে নিশা অনুষ্ঠিত প্ৰতিনিধি সভাত কা আৰু মাধ্যম বিতৰ্কক লৈ গ্ৰহণ কৰা হয় কেইবাটাও প্ৰস্তাৱ প্ৰতিনিধি সভাৰ অন্তত প্ৰধান সম্পাদক উপেন্দ্ৰজিৎ শৰ্মাই এই কথা জানিবলৈ দিয়ে সংবাদ মাধ্যমক আগতে আমি কা সম্পৰ্কতে প্ৰসংগত আমি আগতে আলোচনা কৰিছোঁ আৰু আমাৰ স্থিতি স্পষ্ট কৰিছোঁ যে আমাৰ অসমখন এখন ক্ষুদ্ৰ ৰাজ্য ইয়াতে ভূমিহীন মানুহখিনিকে আমি ভূমি দিব পৰা নাই আমাৰ বহুত খিলঞ্জীয়া লোক আজি পথৰ বাকী গতিকে ইয়াৰ পিছত আমি আন ঠাইৰ পৰা মানুহ আনি ইয়াতে বসতি কৰোৱাৰ ব্যৱস্থাটো কৰাৰ আমি মানে সম্ভৱেই নহয় আৰু এই কাৰ্যটো কেতিয়াও সম্ভৱ হৈ উঠিব নোৱাৰে গতিকে আমি আমাৰ ভূমিকা আমাৰ ৰক্ষা কৰিব লাগিব আনহাতে অসমীয়া মাধ্যমক লৈ চৰকাৰৰ হঠকাৰী সিদ্ধান্তৰ বিৰুদ্ধে সৰব হৈ পৰে অসম সাহিত্য সভাৰ প্ৰতিনিধি সভা চৰকাৰৰ কেবিনেট সিদ্ধান্তৰ বিৰুদ্ধে অসম সাহিত্য সভাৰ প্ৰতিনিধি সভাত গ্ৰহণ কৰা হয় প্ৰস্তাৱ মাধ্যমক লৈ বিতৰ্কিত সিদ্ধান্ত প্ৰত্যাহাৰৰ বাবে চৰকাৰক দাবী অসম সাহিত্য সভাৰ আমাৰ যি মাধ্যম সেই মাধ্যম আমাৰ অটুট থাকিব যোনে যি মাধ্যমত পঢ়ি সুবিধা পায় যে অসমীয়া মাধ্যম আমাৰ কাৰণে যথেষ্টজনৰ কাৰণে সহজ আজি কিছুমান গ্ৰাম্যাঞ্চলত তাত যদি ইংৰাজী মাধ্যম জাপি দিয়া হয় তেতিয়াহ'লে সেই ছাত্ৰ ছাত্ৰীবিলাক পঢ়া আধাতে এৰিব লাগে গতিকে সেইটো কেতিয়াও হ'ব নোৱাৰে মৰিগাঁৱৰ পৰা বিকাশ ডেকাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট এন কে টিভি